ADRE বা অন্য কম্পিটিটিভ এক্সামছত কোডিং আৰু ডিকোডিঙৰ কুৱেশ্যনছ আমি খুব দেখা পাওঁ আহক আজি শিকো কেনেকৈ এনেকুৱা ধৰণৰ কুৱেশ্যনছ আমি সলভ কৰিব পাৰোঁ If teacher is coded as AETCREH, student will be coded as. এটো কি স্টুডেন্টৰ কোড কি হ'ব আমি উলিয়াও আহক টিচাৰটো আমি যোনটো আমাক প্যাটাৰ্ন পৰীক্ষাত দিয়া থাকিব কুৱেশ্যনত আমি হেতু ফাৰ্ষ্টত লিখি লম তলে তলে coded as code to লিখি লম টিচাৰৰ কোডটো হৈছে AETCREH এতিয়া আমি দেখা পাইছো যে এই সেকেন্ড লেটাৰটো as it is আছে অল্টাৰনেটস তাৰ পিছৰ আখৰটো সেম আছে আৰু তাৰ পিছৰ আখৰটো সেম আছে তাৰ মানে অল্টাৰনেট লেটাৰস গিটা ইয়াতে আমি সেম থাকা দেখা পাইছো হয়নে CEH তাৰ পিছত আমি দেখিছো যে বাকি লেটাৰস গিটা ক্ৰিস ক্ৰস হৈ ইন্টাৰচেঞ্জ হৈছে ইয়াটো সিমিলাৰ আমি দেখা পাম H টো ইয়াত গৈছে আৰু R টো এইখিনিত আহিছে আপোনালোকে এবাৰ নিজে চাই ল'ব পাৰিব তেনেহলে student will be coded as teacher যেটো প্যাটাৰ্নত আমি কোড কৰিছো স্টুডেন্টৰ কোডিং প্যাটাৰ্নো এক্স্যাক্টলি সেম হ'ব সো স্টুডেন্টৰ কোডিং প্যাটাৰ্নটো হ'ব আকৌ অল্টাৰনেট লেটাৰ সেম হ'ব তাৰমানে T সেম থাকিব D সেম থাকিব N সেম থাকিব তলে তলে লিখি লম T D N বাকি ক্ৰিস ক্ৰস ফৰ্মত লিখিম S ইয়াতে আহি যাব নেক্সট U ইয়াত গুছি যাব D E ইয়াত আহিব N then T ইয়াত আহিব so straight and criss cross